হেল্ল' ভেৰি গুড মৰ্ণিং টু অফ ইউ ৱেলকাম টু আদাৰ টুৱেণ্টি ফ'ৰ চেভেন নৰ্থ ইষ্ট আদা টুৱেণ্টি ফ'ৰ চেভেন নৰ্থ ইষ্টত সকলোকে স্বাগতম জনাইছোঁ মানন ভেৰি গুড মৰ্ণিং কামেণ্ডু ছীমা বৰ্ষা ভেৰি ভেৰি গুড মৰ্ণিং গাইজ ভেৰি ভেৰি গুড মৰ্ণিং ন বহুত ইম্পৰ্টেণ্ট এটা চেশ্যন হয় তোমালোকৰ কাৰণে আজি ঠিক আছে বিকজ আজি আমি কিছুমান ষ্টেটমেণ্ট বেজ কুৱেশ্যনছকেইটা কৰিব যাম ঠিক আছে আৰু কিছুমান ৰেগুলাৰ কুৱেশ্যনছকেইটাও আছে বেছি নাই ৰেগুলাৰ কুৱেশ্যনছ বাট ষ্টেটমেণ্ট বেছ কুৱেশ্যনছকেইটা বেছি আছে অলাইট চ' যোনে যোনে তোমালোকে এ পি এছ চি প্ৰিপেয়াৰ কৰি আছা অলাইট ভেৰি ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে আৰু যোনে যোনে তোমালোকে এ ডি আৰ এ পি এছ মানে আচাম পুলিচ ঠিক আছে এ পি প্ৰিপেয়াৰ কৰি আছা তোমালোকৰ কাৰণে ইনফৰ্মেশ্যন আছে ষ্টেটমেণ্ট ইনফৰমেশ্যন আছে ঠিক আছে চ' এইবিলাক তোমালোকক হেল্প কৰিব কিন্তু সেই এক্সট্ৰা এজ এটা বা ইনফৰ্মেশ্যনটো গেইন কৰিব কাৰণে যিটো তুমি নৰ্মেলি পঢ়ি নোপোৱা ঠিক আছে দীতি স্মিতা অসীম লাক্স ৰেখা অপে কেৰফাইল অকে মনিতা ভেৰি গুড মৰ্ণিং দিব্যজ্যোতি নিপু মন আছিফ আছিফ নে আৰিফ আৰিফ ভেৰী গুড মৰ্ণিং কা হ'ব পাৰে ফাৰ্ষ্ট কুৱেশ্যন ঠিক আছে কনচিডাৰ কৰা কনচিডাৰ দ্য ফলিং ষ্টেটমেণ্ট পুষ্য মিত্ৰা শুংগা ঠিক আছে পুষ্্যামিত্ৰা শুংগাৰ কথা কৈ আছে ঠিক আছে পুষ্য়িত্ৰা চুংগা ৱাজ এন ফলোৱাৰ অফ বুদ্ধিজম কি কৈ আছে পুষ্যমিত্ৰৰ চুংগা বুদ্ধিজম ফ'ল' কৰিছিলে ঠিক আছে প্ৰথম ষ্টেটমেণ্ট দ্বিতীয় ষ্টেটমেণ্ট হ'ল ডিউৰিং দ্য ৰেইন অফ পুষ্যমিত্ৰৰ শুংগা বুদ্ধিষ্ট মনুমেণ্টছ এট বাৰহুড আৰু চান্সি ৱে ৰেন'ভেটেড এণ্ড ফাৰ্ডাৰ ইম্ৰুভ চ' কি কৈ আছে পুষ্যমিত্ৰৰ চুংগা যেতিয়া ৰজা আছিলে তেতিয়া বাৰহুড আৰু চান্সিত যিকেইটা বুদ্ধিষ্ট মনুমেণ্টছ আছে সেইকেইটাক ৰেন'ভেশ্যন কৰা হৈছে মোৰা মতে কৰা হৈছে ঠিক আছে আৰু ভাল আৰু কৰা হৈছে আৰু ইম্প্ৰুভমেণ্ট কৰা হৈছে চ' এই দুটাৰ ভিতৰত অ'কে कुन्तु स्टेटमेंट बा कुन के two, correct, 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 morning, very, very रा स्टेटमेंट करेक्ट है एटा आरु दुटा माने वन एंड टू बोथ आर करेक्ट ओनली टू इज करेक्ट ओनली वन इज करेक्ट और नन ऑफ द अबव आर करेक्ट को वेरी गुड मॉर्निंग गाइस वेरी वेरी गुड मॉर्निंग ट्राई करा की होबो वन एंड टू बोथ आर करेक्ट ओनली टू इज करेक्ट ओनली वन इज करेक्ट और नन ऑफ द अबव आर करेक्ट

পুশ্যমিত্র শুঙ্গ কি বুদ্ধিজার বুদ্ধিজম ফলো কৰিছিলে তেও কি বুদ্ধিস্ট আছিলে নেকি শুঙ্গা ডাইনাসি পুশ্যমিত্র শুঙ্গা বুদ্ধিস্ট আছিলে নেকি নাই অলরাইট হি ডিড নট ফলো বুদ্ধিজম ইটু রং হয় ঠিক আছে ব্রাহ্মণ্যজম তো ব্রাহ্মণ্যজম ফলো কৰিছিলে সেকেন্ড নাম্বার কোশ্চেন সেকেন্ড নাম্বার কোশ্চেন টু करेक्ट হয় তো তোমার কি হব আনসার ইট ইজ বি টু অনলি ঠিক আছে খালি দুই নম্বরে হয় যেটু करेक्ट হয় ওকে পুষ্্যামিত্ৰ সুংগা বা শুংগা ডাইনেছ যিটো ৰুলাৰ আছিলে ঠিক আছে তেওঁ ব্ৰাহ্মণিজমৰ মানে বহুত আৰ্ডেণ্ট ফলোৱাৰ আছিলে ষ্টলোৱাৰ আছিলে ঠিক আছে তেওঁ দুটা আশ্বমিত কৰিছিলে বুদ্ধিষ্ট চ'ৰ্চেছ কোৱা এইটো কয় যে পুষ্যামিত্ৰ শুংগাই উল্টা বুদ্ধিষ্টক মাৰিছিলে ঠিক আছে পাৰ্চিকিউটৰ অফ বুদ্ধিজম আছিলে তেওঁ আণ্ডাৰষ্টুড ক্লিয়াৰ নেক্সট কুৱেশ্যনত আহা উইচ অফ দা ফলিং ইজ ন কমন পইণ্ট অফনিফিকেন্সনিফিকেন্স অফ ৰাজীক ইয়াতে কৈ আছে এই দুটা যে মানে কোন কেইটা পইণ্টছৰ ভিতৰত ঠিক আছে এটা পইণ্ট ৰাজগীৰ আৰু বেছালীৰ কমন পইণ্ট নহয় এই নম্বৰ কুৱেশ্যন বুথ প্লেচেছেণ্ট চেণ্টাৰ তাৰপিছত বি ব্লেচেছ ৱাৰ এছিয়ে পাৰফৰ্মা নাম্বাৰ চি এট ব্লেচেছ উই মৰ্টেলা বুদ্ধিষ্ট কাউঞ্চিলে কি কৈ আছে দুয়োটা ঠাই ঠিক আছে ইম্পৰ্টেণ্ট চেণ্টাৰ অফ বুদ্ধিষ্ট আৰ্ট হয় তাৰপিছত দুয়োটা ঠাই ঠিক আছে এইটো এছ'চিয়েটেড হৈ আছে বুদ্ধাই য'ত মানে মিৰেকেলছ কৰিছিলে ঠিক আছে তাৰপিছত দুটা ঠাইত এটা ষ্টুপা এটা এটা ষ্টুপা মানে বনোৱা হৈছিলে য'ত তোমাৰ বুদ্ধাৰ যিবিলাক ৰিমেইন কেইটা আছে ৰাখা গৈছিলে তাৰপিছত নেক্সট যিটো আছে দুয়োটা ঠাইত এটা এটা বুদ্ধিষ্ট কাউঞ্চিল হৈছিলে কোনটো নহয় ভেৰি গুড মৰ্ণিং ভেৰি গুড মৰ্ণিং কোনটো কাৰেক্ট নহয় ইয়াৰ পৰা এ বি চি অ আন্দাজতে কৈ আছা নে সঁচাকে মানে জানা গেছই নে ইউনো ইয়াৰ ভিতৰত কোনটো ঠিক নহয় ৰাজগীৰ আৰু বৈশালী দুয়োটা কিন্তু বুদ্ধিষ্টৰ মানে বুদ্ধাৰ লগত ৰিলেটেড হৈ আছে ভেৰি ইম্পৰ্টেণ্ট হয় দিওঁ অ'কে চল ঠিকে ভাল তোমালোকৰ টোককাৰে মই কৈ আছো হা টুক্কা মাৰিবা যেতিয়া কেনেকুৱা মাৰিবা চোৱা এডুকেটেড টুক্কাকেইটা কেনেকুৱা হয় মই কৈ আছো তোমালোকে জানা এটা জাষ্ট ষ্টেটমেণ্ট জানিলে হ'ল ৰাজগীৰ আৰু বৈশালী দুটাই বুদ্ধৰ লগত ৰিলেটেড হৈ আছে হেনা ইৱালা কাৰেক্ট হে ৰাইট বুদ্ধিজম বুদ্ধিজম ইমান আহিছে তাৰমানে ৰিলেটেডটো থাকিবই চাৰিটা কুৱেশ্যনতে মানে চাৰিটা ষ্টেটমেণ্টতে তোমাৰ বুদ্ধাৰ কথা আছে তাৰমানে বুদ্ধিজমৰ লগত ৰিলেটেড হৈ আছে ৰাইট চ' দুটা ঠাইতে তোমাৰ বুদ্ধিষ্ট কাউঞ্চিল হৈছিলে এতিয়া যদি কাউঞ্চিল এটা হয় ঠিক আছে সেইটো ঠাইটো ইম্পৰ্টেণ্ট হ'ব তাৰমানে ইট ইজ পচিবল যে তাতে ষ্টুপাও থাকিব দুটা ঠাইতে স্থোপা থাকিব পচিবল হয়নে নাই ৰাইট আৰু ছিন্স বুদ্ধাৰ অকল ৰিলেটেড আছে বুদ্ধাই তাতে গৈছিলে তাৰমানে বুদ্ধাৰ যিটো মিৰেকেলছ আছে সেইটোও ৰিলেটেড থাকিব ইট ইজ টকিং বাট বুদ্ধা এজেণ্টেড হয় নে নাই কিন্তু এতিয়া বুদ্ধিষ্ট আৰ্ট আৰ্টৰ কথা কৈ আছে ইয়াতে ঠিক আছে আৰ্কিটেকচাৰৰ নহয় আৰ্টৰ কথা কৈ আছে আৰ্ট আছিলে নাই সেইটো নাজানো হয় নে নাই কথাটো বুজি পাইছা মোৰ মতে মই যদি থাকিলো হয় তেতিয়াস বাই াইল গেছ মই ক'লো হয় যে এ ইজ নট দা মই ক'লো হয় মাৰো তো থা চাৰো মেক এন এডুকেটেড গেছ নেক্সট উইথ ৰেফাৰেঞ্চ টু ফেবৰী ইন ইণ্ডিয়া

যেনাম বুলি ভাবিছে ফৰ দা ষ্টেট ঠিক আছে আৰু এইটো এটা কৰিবই লাগিব মূল্য দি নহ'লেও বাইভিচ দি কৰিব পাৰিব পে' কৰিব লাগিব আৰু কাঠিয়া ৰিজন অফ দ্য গুপ্তা এম্পায়াৰ ফৰ্চ লেবাৰ লেবাৰাৰ ৱাজ চেণ্ট এজ দ্য ফৰ্চ লেবাৰ কোনটো কাৰেক্ট হয় ইয়াৰ ভিতৰত ইয়াতে অকমান নলেজৰ দৰকাৰ পৰিব ইয়াতে টুকাতো নাখাতিবল কি হব আনচাৰ ইয়াতে কিয় হবা আনচাৰ ট্ৰাই কৰা এনেকুৱাই শিকিবা ভেৰি গুড কাৰেক্ট আনচাৰটো কি হয় কাৰেক্ট আনচাৰ ইজ ইট ইজ এ কাৰেক্ট আনচাৰটো কি হয় এ হয় ৰাইট চ' এইটো কি হয় এটা চ'ৰ্চ অফ ইনকাম বুলি মানা হয় ফৰ দ্য ষ্টেট আৰু এইটো এটা ফৰ্ম অফ টেক্স হয় মানে টেক্স হিচাপেও আমি ভাবিব পাৰোঁ फोर्स लेबर टू नेक्स्ट क्वेश्चन होता है व्हिच ऑफ द फॉलोइंग आर ट्रू अबाउट समुद्र गुप्ता ऑफ गुप्ता डायनेस्टी तेर बिखर खुदी आसे ठीक आसे कोन दु खसा कथा हाय ही इज नोन एज कविराज समुद्र गुप्ता की कविराज बोली जाना जाय ही इज नोन एज लिच्छावी दोहित्रा, ही बिल्ड मोस्ट एक्सटेंसिव एंपायर आफ्टर अशोक व्हिच ऑफ द फॉलोइंग इज करेक्ट तीनटा स्टेटमेंट दिया आसे कोन दु करेक्ट हाय 1 एंड 2 ओनली 3 1 2 एंड 3 और 1 एंड 3 কোৱা কি হ'ব আনচাৰ চামুদ্ৰগুপ্তাৰ বিষয় সুধি আছে উইচ অফ দ্য ফলিং ইজ কাৰেক্ট কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় ইয়াতেও টোপকা নচলিব ইয়াতে জানিব লাগিব ইয়াতে চামুদ্ৰগুপ্তাৰ বিষয়ে অকণমান পঢ়িব লাগিব চ' মই তোমালোকক যেতিয়া এনচিয়েণ্ট হিন্দিয়াৰ কথা কওঁ ঠিক আছে স্পেচিয়েলি যিকোনো তোমালোকৰ এক্সাম হওক মে বি ই বি এ পি এছ চি ঠিক আছে বিট বি এ ডি আৰ ই বা ধৰি লোৱা যদি আছাম পুলিচ হয় ৰাইট ডি এম ই হয় গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ ছাৰ্ভিচেছ যিবিলাক হিষ্ট্ৰীৰ পৰা অ'কে কুৱেশ্যন আহিব স্পেচিয়েলি এনচিয়েণ্ট হিষ্ট্ৰীৰ পৰা তোমালোকে কিছুমান ফ'কাছ এৰিয়া ৰাখিবা ঠিক আছে ফ'কাছ এৰিয়াকেইটা কি হয় ফ'কাছ এৰিয়াকেইটা হয় ইণ্ডাছলী চিভিলাইজেচন ঠিক আছে তাৰপিছত হ'ব ভেদিক এইজ ঠিক আছে তাৰপিছত আহিব বুদ্ধিজম এণ্ড জেনিজাম ইচিয়েল জেনিজম তাৰপিছত দিবা মৰিয়াছ ঠিক আছে ন ইয়াতে মাগাধ তোমালোকে পঢ়িব লাগিব মাগাধ ঠিক আছে মহাজানপৰ ভিতৰত মাগাধটো ইম্পৰ্টেণ্ট হয় অকে আৰু ইম্পৰ্টেণ্ট হয় যেনেকুৱা আৱন্তি কোচালা ঠিক আছে এইটো জাষ্ট ৰজা কোন হয় সেইটো জানিব লাগিব অকে কোন কোন ৰজা আছিলে সেইটো জানিলে হ'ল আৰু কিছুমান কেপিটেল ইম্পৰ্টেণ্ট হয় আৰু কি বস্তু কোনকেইটা মাহাজানপ ৰিলেটেড হয় উইথ বুদ্ধিজম বা বুদ্ধা ঠিক আছে বুদ্ধা বা তোমাৰ মহাবীৰ সেইকেইটা জানিব লাগিব তাৰ অ'কে মাগাদৰ যিবিলাক ডাইনেষ্টি আছে হাৰিয়াংকা তাৰপিছত শিশুনাথ আৰু নন্দা ডাইনেষ্টি সিহঁতৰ বিষয়ে অকণমান জানিলা এলেকজেণ্ডাৰৰ বিষয়ে অকণমান জানিলা ঠিক আছে তাৰপিছত তোমালোকৰ ডাইৰেক্ট মৰিয়াছ মৰিয়াছৰ যিবিলাক কিংচ কেইটা আছে কিংছবোৰ আছে সিহঁতৰ বিষয়ে জানিব লাগিব ছেই উইথ গুপ্তা ঠিক আছে মৰিয়াছ আৰু গুপ্তাছৰ কিংছবোৰ ভালকে পঢ়িবা দেন এই যে শুংগাৰ ডাইনেষ্টি আছে শুংগাৰ ডাইনেষ্টিটো ভালকে পঢ়িবা আৰু লাষ্টতে চাংগম ঠিক আছে যিটো চাউথৰ হয় ৰাইট এই চাংগম পিৰিয়ডটোত তাৰমানে চলাচ এইটো তোমাক পঢ়িব লাগিব হিষ্ট্ৰি পাৰ্ট ক্ৰিয়েট কৰিছিলে কালি দাস কি কি ৰচনা কৰিছিলে ইয়াৰ ভিতৰতে দেন অভিজ্ঞানম শক মেঘ দূতম মালৱিকা অগ্নিমিত্ৰ ऋतुसमारा कुमार संभवम बोलो की हब बो? कलिदासर जी वर्क अच्छे कौन कटा अभिज्ञानम शकुंतलम मेघ दूतम मालविका अग्निमित्रा ऋतु संहारा कुमार संभवम सो वन थ्री एंड फाइव वन टू थ्री वन टू थ्री फोर फाइव वन फोर एंड फाइव क्या होगा भाई बताओ आंसर ऑल ओके কি হয় ইট ইজ অল অফ দি আবাভ ঠিক আছে গোটেইকেইটা তেওঁ লিখিছিলে ঠিক আছে তেওঁ ৰচনা হয় নেক্সট চাই লৈছে আনচাৰটো কুমাৰ গুপ্তা ওৱান এজিউম উইচ অফ দা ফলিং টাইটলছ কুমাৰ গুপ্তা ওৱান কোন টাইটলছ কেইটা লৈছিলে মহেন্দ্ৰ দ্বিতীয় মহেন্দ্ৰ সিমহা আশ্বমেধা মহেন্দ্ৰ ওৱান অনলি টু অনলি ওৱান এণ্ড টু ওৱান টু এণ্ড থ্ৰী ব'লো কুমাৰ গুপ্তা কি টাইটেলটো লৈছিলে মহেন্দ্ৰ দ্বিতীয়া মহেন্দ্ৰ সীমা অশ্বমেধা মহেন্দ্ৰা অনলি ওৱান অনলি টু ওৱান এণ্ড টু নে গোটেইকেইটা ওৱান টু এণ্ড থ্ৰী কি হ'ব আনচাৰ দিয়া ফটাফট আনচাৰটোতো আহিয়ে গৈছিলে নাই দেখা অ'কে কাৰেক্ট আনচাৰ ইজ কি হয় এইটো ওৱান টু আৰু থ্ৰী হ'ব গোটেইকেইটা হয় ডি ইজ দ্য কাৰেক্ট আনচাৰ नेक्स्ट होता है कंसीडर द फॉलोइंग स्टेटमेंट्स ओके ओके सेम आई लोन क्वेश्चन टू हाँ नाउ विथ रेफरेंस टू एंशियंट इंडिया ठीक है सर विथ रेफरेंस टू एंशियंट इंडिया व्हिच ऑफ द फॉलोइंग वाज वेर कॉमन टू बोथ बुद्धिज्म और जैनिज्म बुद्धिज्म और जैनिज्म और भीतर और ठीक है सर कौन कहता ষ্টেটমেণ্ট মানে কমন হয় প্ৰথম ষ্টেটমেণ্ট হয় এভয়ডেন্স অফ এক্সট্ৰিমিটিজ আৰু এনজয়মেণ্ট মানে কি হয় তুমি এভইড কৰা খুব বেছি এনজয় কৰা খুব বেছি লেজাৰ লাইফ লিড কৰা ঠিক আছে বস্তুবোৰৰ যিটো মেটেৰিয়েলিষ্টিক লাইফ হয় সেইটো লিড কৰা বন্ধ কৰা অকে আৰু এটা কি হয় চব এৰি দিয়া সন্য়াসী হৈ যোৱা চ' এইটো কৈ আছে যে এভয়ডেন্স অফ এক্সট্ৰিমিটিজ অফ পেনেন্স আৰু এনজয়মেণ্ট এইটো বুদ্ধিজম আৰু জেনিজম দুটাতে আছে ছেকেণ্ড হয় ইন ডিফাৰেঞ্চ টু দা অথৰিটি অফ দ্যেদাছ নামানা ঠিক আছে তাৰপিছত ডিনাইল অফ দীৱেলছ মানে এই যে তোমাৰ হোম কৰা তাৰপিছত তোমাৰ মন্ত্ৰ যিবিলাক আমি পূজা কৰোঁ আজিকালি ঠিক আছে সেইবিলাক নামানা ৰাইট কৈ আছে ইয়াতে যে এই তিনিটা ষ্টেটমেণ্টৰ ভিতৰত কোনটো ষ্টেটমেণ্ট কোনকেইটা ষ্টেটমেণ্ট কমন হয় মানে ছেইম বস্তু বুদ্ধিজমো টিচ কৰিছে ছেইম বস্তু জেনিজমো টিচ কৰিছে টু এণ্ড থ্ৰী ওৱান এণ্ড টু ওৱান টু এণ্ড থ্ৰী অৰ অনলি ওৱান

ইট ইজ অনলি টু এণ্ড থ্ৰী ঠিক আছে ইনডিফাৰেঞ্চ টু ভেদাছ আছিলে ঠিক আছে ভেদাছ সিহঁতে মানা নাছিলে ছেকেণ্ড ৰিচুৱেলছ যিটো ব্ৰাহ্মণৰ যিটো ৰিচুৱেলছ আছে অ'কে সেইকেইটা মানা নাছিলে দেন এভয়ডেন্স অফ এক্সট্ৰিমিটিজ অফ পেনেন্স আৰু এনজয়মেণ্ট এইটো খালী বুদ্ধিজমে কৈছিলে ঠিক আছে মধ্যম মাৰ্গ মধ্যমে কৈছিলে জেনিজমেমিছিলে ভাবিছিলে চব বস্তু এৰি দিব লাগে ঠিক আছে এৰি দিব লাগে তাৰপিছত আৰু সিহঁতৰ মেইন আছিলে জেনিজমৰ মেইন যিটো তোমাৰ টেনেণ্ট হয় বা যিটো প্ৰিন্সিপাল হয় সেইটো হয় নন ভাইলে আৰু সেইটোৰ কাৰণে সিহঁতে বহুত মানে মানে যোনে যোনে তোমাৰ ধৰি লোৱা অকণমান অৰ্থডক্সাৰ্ছ হয় সিহঁতে ইমান মেডিচিনো নাখায় কিয় নাখায় বিকজ সিহঁতে ভাবে যে আমাৰ ভিতৰৰ যিটো বডি যিটো লিভিং অৰ্গেনিজিমছ আছে অকে সেইকেইটাও কি হৈ যাব সেই মেডিচিন সেইটো কি হয় পাপ হয় সিহঁতে এক্সট্ৰিম বস্তুটো মানে কথা কয় বাট বুদ্ধিজমে কয় মাধ্যম মাৰ্গৰ বা মিডিল পাথৰ কথা ঠিক আছে আচ্ছা বুদ্ধিজমৰ তোমাৰ নিৰ্বাণা প্ৰাপ্তিৰ কাৰণে তোমাৰ এইট ফ'ল্ড পাঠৰ কথা কৈছে ট্ৰাইট আঠটা মানে তোমাৰ বস্তু কৰিব লাগে নিজৰ জীৱনত সেইটো কথা কৈছে এই এইট ফ'ল্ড পাঠক কি বুলি কোৱা হয় হোৱাট ইজ দা নেম ফৰ ইট কোৱা হোৱাট ইজ দ্য নেম ফৰ ইট বল এইট ফ্ৰেট হিয়াৰ কনচেনট্ৰেট হিয়াৰ বুদ্ধিজমত নিৰ্বাণা প্ৰাপ্তি কৰিব কাৰণে নিৰ্ৱাণা পাব কাৰণে ঠিক আছে বুদ্ধাই আঠটা মাৰ্গৰ কথা কৈছে এইট ফ'ল্ড পাঠৰ কথা কৈছে ঠিক আছে এই যে আঠটা মাৰ্গ আছে ইয়াক আমি যদি হিন্দীত আছে বা ধৰি লোৱা সংস্কৃত আছে আমি কি বুলি কওঁ ভেৰি গুড মমতা আষ্টাংগিক মাৰ্গ ঠিক আছে কি বুলি কওঁ আগিক মাৰ্গ ঠিক আছে আৰু তেওঁ এই যে এই আষ্টাংগিক মাৰ্গটো দিছিলে ফ্ৰম দা কনচেপ্ট অফ ফ'ৰ নবেল ট্ৰুথছ ফ'ৰ নবেল ট্ৰুথছ এই ফ'ৰ নবেল ট্ৰুথছক আৰ্য চানী বুলি কোৱা হয় কি বুলি কোৱা হয় আৰ্য চানিঅ বুলি কোৱা হয় ৰাইট এই যে চাৰিটা যে নবেল ট্ৰুথ আছে এই চাৰিটা নবেল ট্ৰুথ কি হয় যে লাইফত বা আমাৰ পৃথিৱীত ইউনিভাৰ্চত ছাফাৰিং আছে এই ছাফাৰিঙৰ এটা কজ হয় কজো আছে কজটো হয় কি ডিজায়াৰ ঠিক আছে কজটো কি হয় ডিজায়াৰ হিউমেন ডিজায়াৰ আৰু এই হিউমেন ডিজায়াৰৰ পৰা মুক্তি পাব পাৰে ঠিক আছে এই ছাফাৰিঙৰ পৰা মুক্তিও পাব পাৰে কিন্তু হেই সাপারিং ওপৰ মুক্তি পাব কাৰণে কি কৰিব লাগিব এই অষ্টাঙ্গিক মার্ক ফলো কৰিব লাগিব समज মই আয়য়া ক্লিয়ার ক্লিয়ার নাও नेक्स्ट কোশ্চেন 10 which of the following statements are correct with regard to the second buddhist council ইয়াৰ সেকেন্ড buddhist council ৰ কথা খুদি আছে ঠিক আছে ইট വാজ হেল্ড ইন 383 বিসি আইডিয়া অফ দিস কাউন্সিল വാজ টু সেটল আ ডিসপিউট অন বিনায় পিঠাকা এটো আছিল কোড অফ ডিসিপ্লিন তাৰ মানে ছেকেণ্ড ষ্টেটমেণ্ট কি কৈ আছে যে বিনয় পিটাকাৰ যিটো ক'ড অফ ডিচিপ্লিন মানে ৰুলচ আছিলে অ'কে মংছৰ কাৰণে ৰুলচ আছিলে কিছুমান ঠিক আছে বা ৰুলচ দি গৈছিলে বুদ্ধাই সেই ৰুলচৰ ডিফাৰেণ্ট ডিফাৰেণ্ট ইণ্টাৰপ্ৰিটেশ্যন আছিলে কোনোবা মংকে কয় নহয় আমি পইচাটো হেণ্ডেল কৰিব পাৰোঁ কোনোবা মংকে কয় নহয় আমি পইচা হেণ্ডেল কৰিব নোৱাৰোঁ বুদ্ধিজম বা বুদ্ধাই আমাক কৈ যোৱা নাই অ'ল ৰাইট চ' তেনেকুৱা কি হ'ল এটা প্ৰব্লেম এৰাইজ হ'ল সেইটো ঠিক কৰিবৰ কাৰণে ঠিক আছে দেন ইট ৱাজ হেল্ড আণ্ডাৰ দ্য পেট্ৰনজি অফ কিং কালাচৰ চ' সেই সময়ত কোনে ৰজা আছিলে কালাচোকা আৰু এই যে পাৰ্টিকুলাৰ বুদ্ধিষ্ট কাউঞ্চিল আছিলে ইয়াৰ প্ৰেছিডেণ্ট আছিলে চাবাকামি আৰু এইটো পাটলিপুত্ৰাত হৈছিলে চ' ইয়াতে কি সুধি আছে কোনটো ষ্টেটমেণ্ট বা কোনবোৰ ষ্টেটমেণ্ট কাৰেক্ট হয় টু থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ওৱান থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ফ'ৰ সুমিত মই খং নকৰোঁ ঠিক আছে মোক কাৰো ওপৰত খংো কৰা নাই কাৰো ওপৰত ইয়ে কৰা নাই তোমালোকক কৈ আছো এইটো যদি তোমালোকে এতিয়া নুশুনা মিছ কৰি যাবা পিছত এক্সামত মোৰ কথা মত পৰিব কাৰেক্ট আনচাৰটো কোৱা কি হ'ব ইয়াতে কাৰেক্ট আনচাৰটো ফ'ৰ ওৱান টু থ্ৰী ওৱান থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ফ'ৰ গোটেইকেইটা ৰাইট নে গোটেইকেইটা ৰাইট নহয় সেইটো মই কৈ দিলো দিয়া তোমালোকক আৰু এটা অপশ্যন দি দিলোঁ মানে আৰু এটা হিন্দু দি দিলোঁ গোটেইকেইটা ৰাইটো নহয় ভেৰি গুড প্ৰজ্ঞান চ' কাৰেক্ট আনচাৰটো কি হয় কাৰেক্ট আনচাৰ ইজ ইট ইজ ওৱান টু এণ্ড থ্ৰী এক দুই তিনিটো পাটলিপুত হোৱা নাছিলে কত হৈছিলে ভদ্ৰ বাহু আৰু স্থূলভদ্ৰা উইচ লেড টু স্পীট অফ জেনিজম ইন টু টু চেক্টৰ আৰু দুটা দুটা হ'ল দিগম্বৰ এটা হলম্বাৰ ঠিক আছে ন এই দুটা ছেক্ট যিটো আৰম্ভ কৰিছিলে দুজন লিডাৰে আৰম্ভ কৰিছিলে এজন আছিলে ভদ্ৰবাহু আৰু এজন আছিলে থোলা ভদ্ৰ ঠিক আছে সিহঁতৰ মাজত কি ডিফাৰেঞ্চৰ কাৰণে জেনিজমৰ ছেক্ট দুটা দুটা হৈ গৈছে বা দুটা ছেক্ট হৈ গৈছে বা সিহঁতে ছেপাৰেট হৈ গৈছে আইডেল ৱাৰ্ছিপ মানে মূৰ্তি পূজা ইণ্টাৰপ্ৰিটেশ্যন অফ চাৰ্টেন ফিলচফিকেল কেনেন্স অ'কে কিছুমান তোমাৰ ফিলচফিকেল যিবিলাক আইডিয়াছ কেইটা আছে তাৰ ইণ্টাৰপ্ৰিটেশ্যনৰ ওপৰত কম্পাইলে টিচিংছ অফ মহাবীৰ এই মহাবীৰে যিবিলাক কথা কৈ দিছে সেইবিলাক কেনেকুৱাকে লিখিব লাগিব বা কি তাৰ ইণ্টাৰপ্ৰিটেশ্যন হয় অৱ ৱেডাৰ নট মাংক শ্বুড ৱেৰ ক্ল'থ চ' মাংস বা সাধুৰ যিবিলাক আছে মানে যিসকল আছে জেনিজমৰ সিহঁতে কাপোৰ পিন্ধিব লাগে নে নালাগে তাৰ ওপৰত প্ৰব্লেম হৈছিলে কোৱা কোনটো ৰাইট হয় आंसर यार बोलो तो बहुत बेसिक क्वेश्चन है जानव लगे वेरी गुड বা ৰাজ কি হয় উপালি বিনয় পিঠাকাটো ৰিচাইট কৰিছে ৰাইট যিটো তোমাৰ দি দিছিলে অফ দা মংস অফ দৰ্ডাৰ আৰু আনন্দাই তোমাৰ পিতাকা কৰিছে ঠিক আছে এইটো কি হয় বুদ্ধাৰ্ডিং ৰিগাৰ্ডিং এইবিলাকৰ বস্তুৰ ৰিচাইটেশ্যনটো কোনে কৰিছিলে আনন্দাই কৰিছিলে কোনটো এই দুটা ষ্টেটমেণ্টৰ ভিতৰত কাৰেক্ট হয় এ হয় নে বি হয় নে দুয়োটা হয় নে এটাও নহয় ক্লিয়াৰ কোৱা কি হ'ব কোশ্চেন তো খুঁজে তো টু অনলি কিছু মানে এটাও নহয়

जैनिज्म बुद्धिज्म वैष्णविज्म न और सिखिज्म की हम आंसर अनेकांतवाद का थ्योरी है जैनिज्म बुद्धिज्म वैष्णविज्म सिखिज्म এই থিয়ৰীৰ নামটো কোৱাচোন এই থিয়ৰী হয় পাৰ্চেকটিভৰ থিয়ৰী যে মই মোৰ ফালৰ পৰা মোৰ চাইডৰ পৰা মই যিটো চাই আছো সেইটো মই কাৰেক্ট হয় তুমি তোমাৰ ফালৰ পৰা যিটো চাই আছা সেইটো তুমি কাৰেক্ট হয় ঠিক আছে এই থিয়ৰিটো কি কোৱা হয় কুৱেশ্যনটো বুজিছাতো আৰু এটা থিয়ৰী আছে সেই থিয়ৰীটোৰ নাম কোৱা ডেট ইজ ৰিলেটেড টু জেনিজম থিয়ৰীৰ নামটো এছ ডি আৰম্ভ হয় এইটোৱে কৈ দিলোঁ থিয়ৰীৰ নামটো এছ ডি আৰম্ভ হয় आनेरि ऑफ मेनीनेस ऑफ रियलिटी ठीक है यू कि हम थियोरी हम কথা কৈ আছো ইয়াতে ছিকিম চানি দিয়ল আহি গলাৰ ইজ ভেৰি গুড ইজ আজি অথাৰ অফ কল্পসূত্ৰা কল্পসূত্ৰা অথাৰ কোন আছিলে হেমচন্দ্ৰ বাসুমিত্ৰা স্থূলাভদ্ৰা আৰু ভদ্ৰবাহু यस करेक्ट सियादवाद इज करेक्ट हु वाज़ द ऑथर ऑफ कल्पसूत्र कल्पसूत्र ऑथर कौन आसिले हेमचंद्र वासुमित्रा स्थूलभद्रा और भद्रबाहु की हबो ভদ্ৰাহু নেক্সট বুদ্ধা ইজে কনিষ্কা বুদ্ধ গুপ্তা আৰু নাহাপানা কোৱা বুদ্ধাৰ যিটো তোমাৰ পিকচাৰটো আছিলে সেইটো কোন ৰজাৰ কইনছত আছিলে কনিষ্কাৰ আছিলে

হু ৱাজ নান অফ গৌতম বুদ্ধা মানে গৌতম বুদ্ধই প্ৰথম নান হিচাপে কাক অৰ্ডিন কৰিছিলে মীনাক্ষী স্মৃতি গৌতমী গাৰ্গী বুদ্ধিজমৰ প্ৰথম নান কোন আছিলে মীনাক্ষী স্মৃতি গৌতমী আৰু গাৰ্গী ফাৰ্ষ্ট নান অফ বুদ্ধিজম ভেৰি গুড়িং মুদ্ৰা যেতিয়া তেওঁ দি আছিলে বা ফাৰ্ষ্ট চাৰমান আমি বুজি পাওঁ বুদ্ধা এটা মুদ্ৰাত ঠিক আছে যিটো মুদ্ৰাত বহি তেওঁ ফাৰ্ষ্ট চাৰমানটো দিছিলে তেওঁ মানে প্ৰথম প্ৰবচনটো দিছিলে ঠিক আছে সেই যে পাৰ্টিকুলাৰ আহিছিলে ঠিক আছে এই তিনিটা প'ৰ্চন মিলাই লাৰ্জ নম্বৰ অফ কুৱেশ্যন আছিলে চ' এনেকুৱা নহয় যে আকৌ চেঞ্জ নহ'ব পেটাৰ্ণটো ঠিক আছে এনেকুৱা তুমি ক'ব নোৱাৰা কেতিয়াও যে পেটাৰ্ণ চেঞ্জ নহ'ব পেটাৰ্ণ এনেকুৱা হ'ব পাৰে যে এইবাৰ ফিফটি ফিফটি কৰি দিব পাৰে যে এনেকুৱা কুৱেশ্যন কেইটা ফিফটি আৰু ষ্টেটমেণ্ট বেজ কুৱেশ্যনকেইটা ফিফটি অ' ৰাইট বা এনেকুৱাও হ'ব পাৰে যে ষ্টেটমেণ্ট বেজ কুৱেশ্যন কেইটা বেছি থাকিব অ'কে ইউ নেভাৰ ন' চ' দুটাই প্ৰিপেয়াৰ কৰা ভেৰি গুড কাৰেক্ট আনচাৰ ইজ চি ইট ইজ ধৰ্মা মুদ্ৰা অ ৰাইট কি হয় ধৰ্ম মুদ্ৰা হয় ন ফৰ্থ আৰু লাষ্ট যিটো বুদ্ধিষ্ট কাউঞ্চিল আছিলে এইটো কোনে মানে কৰাইছিলে অশোকা মীনন্দৰ কনিষ্কা আৰু হুবিষ্কা ফ'ৰ্থ আৰু যিটো লাষ্ট বুদ্ধিষ্ট কাউঞ্চিল আছিলে এইটো কোনে কৰাইছিলে আশোকা মীনান্দৰ কনিষ্কা আৰু হুবিষ্কা फोर्थ एंड द लास्ट बुद्धिस्ट काउंसिल वॉज कन्वीन बै अशोका मिनंदर कनिष्का और हुविष्का वेरी गुड करेक्ट आंसर इज सी कनिष्का कौन सा কাশ্মীৰত হৈছিলেড ক'ত হৈছিলে কাশ্মীৰত হৈছিলে বম্বে প্ৰেছি বম্বে প্ৰেছিডেঞ্চি এছিয়ে বিষয়ে কোনটো ষ্টেটমেণ্ট হয় ইট ৱাজ ফাউণ্ডেড বাই ছাৰ ফিৰ মেহতা জাষ্টিছ তেলাং আৰু বদৰুদ্দিন ত্যাগজী ইট ৱাজা ইয়াৰ

কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় অনলি ওৱান অনলি টু বৌ ওৱান এণ্ড টু নান অফ দিৱেছ বেছিভাগে কি কৈ আছা এ অনলি ওৱান ইজ ইট ইজ এ অনলি ওৱান এ হয় ৰাইট ইয়াৰ টু এইটিন এইটিন আছিলে ইয়াৰ টু আছিলে এইটিন এইটি ফাইভ ঠিক আছে কি আছিলে ন ছাৰ ফিৰ মেহতা হি বিকে প্ৰেছিডেণ্ট অফ দিছ এছোচিয়েচন হি ইজ অলছো নাইন অফ বম্বে ঠিক আছে তেওঁ এটা নিউজ পেপাৰ আৰম্ভ কৰিছিলে বম্বে ক্ৰনিকেল বুলি বদ্ৰুদ্দিন তেওঁ থাৰ্ড প্ৰেছিডেণ্ট আছিলে অফ দা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অ'কে হি ৱাজ অলছ দা ফাৰ্ষ্ট ইণ্ডিয়ান টু ছাৰ্ভ বেৰিষ্টাৰ ইন বম্বে হাই কোৰ্ট আৰু জাষ্টিছ তেলাং তেওঁ কি আছিলে জাজ আছিলে বম্বে হাই কোৰ্টৰ নেক্সট উইচ অফ দ্য ফলিং ষ্টেটমেণ্ট ইজ নট কাৰেক্ট উইথ ৰেফাৰেঞ্চ টু স্বদেশী মুভমেণ্ট ডিউৰিং ইণ্ডিয়া ফ্ৰীডম ষ্ট্ৰাগল ঠিক আছে স্বদেশী মুভমেণ্টৰ কোনটো ষ্টেটমেণ্ট কাৰেক্ট নহয় জিৰ' ছেভেনত এইটো স্বদেশী মুভমেণ্টক কি কৰিছিলে উইক কৰি দিছিলে ঠিক আছে গণপতি আৰু শিৱাজী ফেষ্টিভেল কি হ'ব উইচ ইজ নট কাৰেক্ট ইয়াতে খুলি আছে নট কাৰেক্ট কিন্তু ঠিক আছে কিয় হস্তাই সুৰজ প্লেট এ হ'ব সুৰজ প্লেটে স্বদেশী মুভমেণ্টক উইক কৰা নাই হোৱাট ৱাজিট মদ্ৰেছ আৰু এক্সট্ৰিমিষ্টৰ মাজত দৰাৰ আহি গৈছে নাই এক্সট্ৰিমিষ্ট ওলাই গৈছে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পৰা তাৰপিছত এইটো উইক কৰি দিয়া নাই এইটো উইক কৰি দিয়া নাই নেকি সেই সময়ত তেওঁ নাছিলে কোনে আছিলে তিলক আছিলে হয় নে নে নাই আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে তেওঁ লিড কৰি আছিলে স্বদেশী মুভমেণ্ট বেংগলত হয় নে নাই ন উইচ অফ দ্য ফলিং ষ্টেটমেণ্ট উইথ ৰিগাৰ্ড টু চম্পাৰন্যাগ্ৰাহ ইজ ভিতৰত কোনটো ষ্টেটমেণ্ট হয় অহা নাই ৰাইট মই ইয়াতে অপচন দি আছো ওৱান টু ৰ'বা টু থ্ৰীলি ওৱানে ন' ন ঠিকেই আছে

ব'থ চিয়ৰ হাংগাৰ ষ্ট্ৰাইক চম্পাৰণৰ সময়ত ইউজ কৰা হৈছিলে হাংগাৰ ষ্ট্ৰাইকটো চম্পাৰণৰ সময়ত ইউজ কৰা হৈছিলে নেকি গান্ধীজীৰ যিটো ফাৰ্ষ্ট হাংগাৰ ষ্ট্ৰাইক আছিলে কেতিয়া ইউজ কৰা হৈছিলে ভাবি কোৱা ঠিক আছে ৰাজকুমাৰ শুক্লাই তেওঁক মাতিছিলে ঠিক আছে বাট গান্ধীজীম হাংগাৰ ষ্ট্ৰাইকটো এহমদাবাদ যিটো আছে আহমেদাবাদ মিল ষ্ট্ৰাই ইউজ কৰিছিলে ইন ইণ্ডিয়া মন ৰাখিবা ডেট কনফিউজ এইবিলাক সৰু সৰু বস্তু হয় ক্লিয়াৰ চল' গাইজ দিছ ৱাজ দা লাষ্ট কুৱেশ্যন আজিৰ অ'কে চ' তোমালোকে এ ডি আৰ প্ৰগতি বেচৰ বিষয়ে জানা তেৰ ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব গৈ আছে অ'কে তাৰমানে অহাকালিৰ পৰা আৰম্ভ হ'ব গৈ আছে যোনে যোনে এতিয়ালৈকে লোৱা নাই বা ভাবি আছা ল'ম বুলি লৈ লোৱা ঠিক আছে ডিচকাউণ্টৰ কাৰণে মোৰ ক'ৰ্ডটো ইউজ কৰিব পাৰা ৱাই ডাবল ছেভেন ফাইভ হয় এগেইন চি এ পি এছ চি প্ৰিলিম চুৰে যিবা চি চেট যাৰ ভাল নহয় প্লিজ টেক দ্য বেচ ঠিক আছে ৰিস্ক নলবা ইন দিছ পেপাৰ অ'কে পোন্ধৰ তাৰিখৰ পৰা আৰম্ভ হ'ব গৈ আছে ফিফটিন ফেব্ৰুৱাৰীৰ পৰা অল ৰাইট এগেইন ইউ কেন ইউজ মাই ক'ৰ্ড টু গেট দ্য মেক্সিমাম ডিছকাউণ্ট আৰু এপেক্স বেংকৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা তোমালোকে সুধি আছা বেচ টুৱেণ্টি থাৰ্ড ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'বগৈ আছে আৰু ৱাই ডাবল চেভেন ফাইভ যিটো ক'ড হয় মোৰ সেইটো ইউজ কৰি তুমি মেক্সিমাম ডিছকাউণ্ট পাব পাৰিবা ঠিক আছে এগেইন আড্ডা এপটো এতিয়ালৈকে যোনেজনে ডাউনলোড কৰা নাই প্লিজ ডাউনলোড কৰি লোৱা ঠিক আছে আমাৰ যিমান কেইটা ক্লাছেছ আছে তোমাৰ ফ্ৰী ক্লাছেছকেইটা আছে প্ৰিভিয়াছ ইয়ে কুৱেশ্যন মৰ্কচ ঠিক আছে এইবিলাক চব এই আড্ডা এপতে হয় তাৰপিছত ডেইলি কাৰেণ্ট এফেয়াৰ্ছ পাবাই অসমৰো হওক আৰু তাৰপিছত নৰ্থ ইষ্ট আছাম ইণ্ডিয়া ইণ্টাৰনেশ্যনেল গোটেইকেইটা পাবা ডেইলি কুইজেছ মেগাজিনছ নোটছ এইবিলাক চব পাবা ঠিক আছে এণ্ড কিপ ৱাচিং আদা টু ফ'ৰ ছেভেন নৰ্থ ইষ্ট লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব গাইজ থেংক ইউ ছ' মাছ